Hello students, today we are going to start a new chapter which is the unit 6 of class 11, which is Thermodynamics. So আমি first Thermodynamics start কৰাৰ আগতে Thermodynamicsতনো কি পঢ়িম বা Thermodynamics chapterটোত কি হয় সেইটো আমি first জানি ল'ব লাগিব. So Thermodynamics is a branch of science that deals with the study of energy sense. Energy sense means আমি আগতে পঢ়ি আহিছোঁ স্কুলত যেতিয়া আমি পঢ়িছিলোঁ তেতিয়া আমি পাইছোঁ যে we can sense the energy from one form to another. তাৰমানে আমি এটা ফৰ্মৰ পৰা আন এটা ফৰ্মলৈ এনাৰ্জি ট্ৰান্সফৰ্ম কৰিব পাৰোঁ. সাপোজ আমি ইলেক্ট্ৰিকেলৰ পৰা লাইট এনাৰ্জি পাব পাৰোঁ বা ইলেক্ট্ৰিকেলৰ পৰা আমি মেকানিকেল এনাৰ্জি পাব পাৰোঁ বা মেকানিকেলৰ পৰা আমি ইলেক্ট্ৰিকেল এনাৰ্জিও কনভাৰ্ট কৰিব পাৰোঁ. গতিকে আমি এনাৰ্জিক এটা ফৰ্মৰ পৰা আন এটা ফৰ্মলৈ ট্ৰান্সফৰ্ম কৰিব পাৰোঁ বা চেঞ্জ কৰিব পাৰোঁ. চ' এই এনাৰ্জি চেঞ্জৰ যিবিলাক প্ৰচেছ বা এনাৰ্জি কেনেকৈ চেঞ্জ কৰোঁ বা এনাৰ্জি চেঞ্জৰ লগত বেলেগ কি ফেন'মেনন জড়িত হৈ থাকে সেই গোটেই কথাখিনি আমি ক'ত পঢ়িম ইন দ্য ইউনিট 6 which is called Thermodynamics. So Thermodynamics mainly deals with the study of energy sense from one form to another. আৰু এটা কথা যে Thermodynamics deals with the energy sense of macroscopic systems. Macroscopic system মানে কি যে আমি ইয়াত এনেকুৱা এটা চিষ্টেম ল'ম আগতে আমি ধৰিছিলোঁ ধৰা ষ্ট্ৰাকচাৰ পেটৰ আমি যেনেকৈ পঢ়োঁ এটম পঢ়োঁ বা মলিকুল পঢ়োঁ ইয়াত আমি যিবিলাক চিষ্টেম ল'ম সেই চিষ্টেমবিলাক এটম বা মলিকুলাৰ লেভেলৰ নহ'ব. সেই চিষ্টেমবিলাক আমি কিছুমান মেক্ৰস্কোপিক চিষ্টেম ল'ম. মেক্ৰস্কোপিক চিষ্টেম মিনছ দিছ চিষ্টেমছ কনচিষ্ট অফ লাৰ্জ নাম্বাৰ অফ মলিকুলছ অৰ এটমছ. ছাপ'জ আমি এটা বেলুন ল'ব পাৰোঁ য'ত বহুত গেছ মলিকুল থাকিব বা আমি পানী গিলাচ ল'ব পাৰোঁ. উই কেন টেক এ গ্লাছ অফ ৱাটাৰ য'ত বহুত ৱাটাৰ মলিকুল থাকিব. গতিকে সেই গ্লাছ অফ ৱাটাৰ বা এটা বেলুন য'ত অলপ গেছ মলিকুল আছে তেনেকুৱা এটা চিষ্টেম যদি আমি লৈ পেলাই ষ্টাডি কৰোঁ তেনেকুৱা এটা চিষ্টেমকে আমি কওঁ মেক্ৰস্কোপিক চিষ্টেম. আৰু সেই মেক্ৰস্কোপিক চিষ্টেমবিলাককে আমি ইয়াত থাৰ্মোডাইনামিক্সত ষ্টাডি কৰিম. থাৰ্মোডাইনামিক্স ডাজন্ট ডিল উইথ দ্য মাইক্ৰস্কোপিক চিষ্টেম. ইয়াত আমি কোনো মাইক্ৰস্কোপিক চিষ্টেম ষ্টাডি নকৰোঁ লাইক এটমছ এণ্ড মলিকুলছ সেইবিলাক আমি ইয়াত ষ্টাডি নকৰোঁ. থাৰ্মোডাইনামিক্স ডিলছ উইথ অনলি দ্য মেক্ৰস্কোপিক চিষ্টেম. মেক্ৰস্কোপিক চিষ্টেমবিলাকে আমি ইয়াত ল'ম বা কনচিডাৰ কৰিম. নেক্সট থাৰ্মোডাইনামিক্স যদি আমি পঢ়িম আমি কিছুমান টাৰ্ম জানিব লাগিব হুইচ আৰ কল্ড থাৰ্মোডাইনামিক টাৰ্মছ. গতিকে আমি ফাৰ্ষ্ট যিটো টাৰ্ম পাম সেই টাৰ্মটো হৈছে ছিষ্টেম. গতিকে আমি এতিয়া থাৰ্মোডাইনামিক্স যেতিয়া পঢ়িবলৈ ল'ম সেই পঢ়িবলৈ লওঁতে কি কৰিম আমি কিবা এটা আমি লৈ ল'ব লাগিব ছিষ্টেম এটা ষ্টাডি কৰিবৰ কাৰণে. যেনেকৈ মই ক'লোঁ এই গ্লাছ অফ ৱাটাৰ বা এটা আমি গেছ বেলুন ল'ব পাৰোঁ. চ' এই গ্লাছ অফ ৱাটাৰ মে বি এ ছিষ্টেম অৰ এ গেছ বেলুন মে বি এ ছিষ্টেম. গতিকে আমি যিটো পাৰ্ট ষ্টাডি কৰিবৰ কাৰণে লওঁ সেই ষ্টাডি কৰিবৰ কাৰণে লোৱা পাৰ্টটোৱে হ'ব এটা ছিষ্টেম. গতিকে আমি ইয়াৰ ডেফিনেশ্যনটো এনেকৈ দিব পাৰিম যে ইট ইজ দ্য পাৰ্ট অফ দ্য ইউনিভাৰ্ছ হুইচ ইজ চুজেন ফৰ ষ্টাডি. যে গোটেই ইউনিভাৰ্ছখনৰ কোনোবা এটা পাৰ্টিকুলাৰ পাৰ্ট আমি ষ্টাডি কৰিবৰ কাৰণে ল'ম আৰু সেই পাৰ্টিকুলাৰ পাৰ্টটোকে আমি কি বুলি ক'ম ছিষ্টেম বুলি ক'ম. আৰু সেই ছিষ্টেমটো বাদ দি পেলাই ইউনিভাৰ্ছখনৰ বাকী যিটো পাৰ্ট থাকি গ'ল দ্য ছাৰাউণ্ডিং ইনক্লুড দ্য ৰেষ্ট অফ দ্য পাৰ্ট অফ দ্য ইউনিভাৰ্ছ. তাৰমানে ইউনিভাৰ্ছখনৰ যিটো পাৰ্টত আমি ষ্টাডি কৰিম সেই পাৰ্টটোক আমি ক'ম ছিষ্টেম আৰু সেই ছিষ্টেমটো বাদ দি পেলাই গোটেই ইউনিভাৰ্ছখনৰ থাকি যোৱা পাৰ্টখিনি হ'ব ছাৰাউণ্ডিং. গতিকে ছিষ্টেম এণ্ড ছাৰাউণ্ডিং দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট টাৰ্মছ হুৱাইল ইউ ষ্টাডি দ্য থাৰ্মোডাইনামিক্স. গতিকে আমি এই ছিষ্টেমবিলাকক আমি কেইবাটাও ভাগত ভাগ কৰিব পাৰোঁ. ফাৰ্ষ্ট আমি ক'ম অ'পেন ছিষ্টেম, নেক্সট আমি পাম এটা ক্ল'জ ছিষ্টেম আৰু এটা পাম আমি কি আইচ'লেটেড ছিষ্টেম বুলি এটা ছিষ্টেম পাম. গতিকে আমি তিনিটা টাইপৰ মেইনলি ছিষ্টেম পাওঁ. গতিকে ফাৰ্ষ্টটো হ'ব কি অ'পেন ছিষ্টেম. এতিয়া অ'পেন ছিষ্টেম মানে কি দ্য ছিষ্টেম ইন হুইচ both energy and matter exchange between system and surrounding. তাৰমানে অ'পেন ছিষ্টেম এটাত কি হয় both energy and matter exchange. তাৰমানে ছাপ'জ আমি ল'লোঁ এটা অ'পেন ভেচেলত যদি আমি পানী গৰম কৰি থাকোঁ. ছাপ'জ এতিয়া এটা অ'পেন ভেচেল এটা আছে সেই অ'পেন ভেচেলটোত আমি কি কৰিছোঁ পানী আমি গৰম কৰি আছোঁ. এতিয়া চোৱা এই পানীখিনি যদি আমি অ'পেন ভেচেল এটাত গৰম কৰি থাকিম ইয়াৰ পৰা কি হ'ব ইয়াৰ পৰা ভেপাৰ হৈ পেলাই অলপ পানী গেছিয়াছ ষ্টেটলৈ গুচি যাব লাগিব. চ' ইয়াত আমাৰ ছিষ্টেম কোনটো সেইটো হৈছে আমাৰ ছিষ্টেম. যিটো আমাৰ অ'পেন ভেচেলত আমি পানী গৰম কৰি আছোঁ সেইটো হৈছে আমাৰ ছিষ্টেম. গতিকে এই ছিষ্টেমটোৰ পৰা কি হৈছে যদি হোৱাইল উই হিট দিছ ছিষ্টেম দেন some the water molecules will evaporate into the gaseous phase.
গতিকে লিকুইডৰ পৰা গেছিয়াছ ফেজলৈ কি হ'ব অলপ ৱাটাৰ মলিকুল ইভাপৰেট হৈ গুচি যাব তাৰমানে কি হ'ব ইয়াত এইটো যদি চিষ্টেম হয় বাকী ৰেষ্ট অফ দ্য পাৰ্ট অফ দ্য ইউনিভাৰ্ছ ইজ কল্ড ছাৰাউণ্ডিং গতিকে ইয়াত কি হৈছে মেটাৰ এক্সচেঞ্জ হৈছে বিটুইন দ্য চিষ্টেম এণ্ড দ্য ছাৰাউণ্ডিং মেটাৰ মানে কোনখিনি মেটাৰ ইয়াত যিখিনি ৱাটাৰ মলিকুল আছিলে সেইখিনি হৈছে ইয়াত মেটাৰ গতিকে মেটাৰ এক্সচেঞ্জ বিটুইন দ্য চিষ্টেম এণ্ড দ্য ছাৰাউণ্ডিং আৰু লগতে কি হৈছে ইয়াৰ পৰা হিট ওলাই গৈ থাকিব মেটাৰ যোৱা মানে মেটাৰৰ লগত অলপ হিট ওলাই গৈ থাকিব গতিকে আমাৰ হিটটো ইয়াত কি হ'ব এক্সচেঞ্জ হ'ব বিটুইন দ্য চিষ্টেম এণ্ড দ্য ছাৰাউণ্ডিং চ' ইয়াত কি হৈছে দ্য চিষ্টেম ইন হুইচ মেটাৰ এণ্ড এনাৰ্জি এক্সচেঞ্জ বিটুইন চিষ্টেম এণ্ড ছাৰাউণ্ডিং ইজ কল্ড এন অ'পেন চিষ্টেম গতিকে আমি পানী অলপ যদি অ'পেন ভেচেল এটাত গৰম কৰি থাকোঁ সেইটো এটা কিহৰ এক্সাম্পল হ'ব ইট ইজ এন এক্সাম্পল অফ এন অ'পেন চিষ্টেম নেক্সট আমি কি পাম এটা ক্ল'জ চিষ্টেম পাম ক্ল'জ চিষ্টেমটোত কি হ'ব এনাৰ্জি কেন এক্সচেঞ্জ বাট মেটাৰ ডাজ নট এক্সচেঞ্জ এনাৰ্জি ইয়াত এক্সচেঞ্জ হ'ব পাৰিব কিন্তু ইয়াত মেটাৰ এক্সচেঞ্জ হ'ব নোৱাৰে চ' ইয়াৰ আমি এক্সাম্পল কেনেকুৱা পাম আমি আগৰ এক্সাম্পলটো কৈ লওঁ এটা আমি ভেচেলত পানী গৰম কৰি আছোঁ কিন্তু আমি এবাৰ কি কৰিছোঁ এই যিটো ভেচেল আছিলে দিছ ইজ নট এন অ'পেন ভেচেল ইট ইজ এ ক্ল'জ ভেচেল ছাপ'জ মই ক্ল'জ কৰি দিলোঁ ক্ল'জ কৰি দিয়াৰ লগে লগে কি হ'ব ইয়াৰ পৰা মেটাৰখিনি বাহিৰলৈ ওলাই যাব নোৱাৰিব তাৰমানে পানীৰ যিখিনি ভেপাৰ সেই ভেপাৰখিনি বাহিৰলৈ ওলাই যাব নোৱাৰিব তাৰমানে ছিষ্টেমৰ পৰা ছাৰাউণ্ডিঙলৈ মেটাৰ এক্সচেঞ্জ হ'ব নোৱাৰিব মেটাৰ মিনছ ৱাটাৰ মলিকুলখিনি ইয়াৰ পৰা ওলাই যাব নোৱাৰিব কিন্তু কি হ'ব ইয়াৰ পৰা হিটটোতো ওলাই যাব বাহিৰলৈ হিট বাহিৰলৈ ওলাই যাব গতিকে কি হ'ব হিট মিনছ এনাৰ্জি চ' এনাৰ্জি কেন এক্সচেঞ্জ বিটুইন দ্য ছিষ্টেম এণ্ড দ্য ছাৰাউণ্ডিং বাট মেটাৰ ডাজ নট মেটাৰ ইয়াত এক্সচেঞ্জ হ'ব নোৱাৰিব কিন্তু ইয়াত কি হ'ব পাৰিব এনাৰ্জি এক্সচেঞ্জ হ'ব পাৰিব চ' দ্য ছিষ্টেম ইন হুইচ এনাৰ্জি কেন এক্সচেঞ্জ বাট মেটাৰ ডাজ নট এক্সচেঞ্জ বিটুইন দ্য ছিষ্টেম এণ্ড দ্য ছাৰাউণ্ডিং ইজ কল্ড এ ক্ল'জ ছিষ্টেম গতিকে ক্ল'জ ছিষ্টেমত কি হ'ব এনাৰ্জি এক্সচেঞ্জ হ'ব পাৰিব কিন্তু মেটাৰ এক্সচেঞ্জ হ'ব নোৱাৰিব থাৰ্ড টাইপটো আমি কি পাম আইচলেটেড ছিষ্টেম এটা ল'ম আইচলেটেড ছিষ্টেম ইজ এ থাৰ্ড টাইপ অফ এ ছিষ্টেম গতিকে আইচলেটেড ছিষ্টেমত কি হ'ব হিয়াৰ নাইডাৰ এনাৰ্জি নৰ মেটাৰ এক্সচেঞ্জ বিটুইন ছিষ্টেম এণ্ড ছাৰাউণ্ডিং গতিকে ইয়াত কি হ'ব এনাৰ্জিও এক্সচেঞ্জ হ'ব নোৱাৰিব আৰু মেটাৰো এক্সচেঞ্জ হ'ব নোৱাৰিব বিটুইন ছিষ্টেম এণ্ড ছাৰাউণ্ডিং গতিকে এবাৰ আমাৰ এক্সাম্পল কেনেকুৱা ল'ম আমি যদি এটা থাৰ্মছ ফ্লাক্সত ভৰাই দিওঁ এটা থাৰ্মছ ফ্লাক্সত যদি আমি পানী ভৰাই দিওঁ সেই পানী ভৰাই দিলে কি হ'ব থাৰ্মছ ফ্লাক্স তোমালোকে জানা চাগে যে থাৰ্মছ ফ্লাক্সত কি হয় যে আমি পানীখিনি গৰম পানী যদি থৈ দিওঁ তাত কি হৈ থাকে গৰম হৈ থাকে ই সোনকালে ঠাণ্ডা হৈ নাযায় তাৰমানে কি হয় থাৰ্মছ ফ্লাক্সটোৰ পৰা পানীখিনিও যদি ইয়াত গৰম পানী থাকে কিন্তু ইয়াৰ ভেপাৰখিনি বাহিৰলৈ ওলাই যাব নোৱাৰে ডেট মিনছ মেটাৰ ডাজ নট এক্সচেঞ্জ বিটুইন দ্য ছিষ্টেম এণ্ড ছাৰাউণ্ডিং আকৌ কি হয় ইয়াৰ পৰা হিটটো বাহিৰলৈ ওলাই যাব নোৱাৰে গতিকে কি হয় ইয়াৰ পৰা মানে এনাৰ্জি ওলাই যাব নোৱাৰে আৰু মেটাৰো ওলাই যাব নোৱাৰে গতিকে এনেকুৱা যিবিলাক ছিষ্টেম সেই ছিষ্টেমবিলাকক আমি কি বুলি কওঁ আইচলেটেড ছিষ্টেম বুলি কওঁ ডেট মিনছ আইচলেটেড ছিষ্টেম ইজ দ্য ছিষ্টেম ইন হুইচ নাইডাৰ এনাৰ্জি নৰ মেটাৰ এক্সচেঞ্জ বিটুইন ছিষ্টেম এণ্ড ছাৰাউণ্ডিং এইটো হৈছে আইচলেটেড ছিষ্টেম আৰু ইয়াৰ এক্সাম্পল কি হ'ব দ্য থাৰ্মছ ফ্লাক্স ইফ উই কিপ ৱাটাৰ ইন এ থাৰ্মছ ফ্লাক্স দেন দিছ ইজ এন এক্সাম্পল অফ আইচলেটেড ছিষ্টেম গতিকে এইকেইটা আমি ফাৰ্ষ্ট পঢ়িলোঁ কি ছিষ্টেমৰ বেলেগ বেলেগ টাইপ আমি পঢ়িলোঁ নেক্সট আমি চাম কি ষ্টেট ভেৰিয়েবলছ এতিয়া ষ্টেট ভেৰিয়েবল মানে কি আমি যে কিবা এটা ছিষ্টেম য'ত ৰাখিম ছাপ'জ আমি এটা ছিষ্টেম ল'লোঁ সেই ছিষ্টেমটো ধৰা কোনোবা এটা ৰুমত মই থৈ দিছোঁ বা কোনোবা এখন টেবুলৰ ওপৰত আমি থৈ দিয়া আছে এতিয়া সেই থৈ দিওঁতে সেই ছিষ্টেমটোৰ সেই পাৰ্টিকুলাৰ যিটো ছিষ্টেম লওঁ আমি ছাপ'জ আমি এটা গেছ বেলুন ল'লোঁ সেই গেছ বেলুনটোকে মই ছিষ্টেম বুলি ক'লোঁ সেই গেছ বেলুনটোত কি হ'ব তাৰ এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰ থাকিব সেই গেছখিনি এটা পাৰ্টিকুলাৰ প্ৰেছাৰ থাকিব সেই গেছখিনি এটা পাৰ্টিকুলাৰ ভলিউম থাকিব আৰু কি হ'ব তাত কিছুমান নাম্বাৰ অফ মলছ থাকিব তাৰমানে সেই গেছ যিখিনি মলিকুল আছে সেই গেছ মলিকুলখিনি এটা পাৰ্টিকুলাৰ নাম্বাৰ অফ মলছ থাকিব গতিকে এইবিলাক হৈছে ষ্টেট ভেৰিয়েবলছ তাৰমানে ষ্টেট ভেৰিয়েবল মানে কি ষ্টেট অফ এ থাৰ্মোডাইনামিক চিষ্টেম ইজ ডেছক্ৰাইব বাই ইটছ মেজাৰেবল প্ৰপাৰ্টিজ লাইক টেম্পাৰেচাৰ প্ৰেছাৰ ভলিউম নাম্বাৰ অফ মলছ এটচেট্ৰা গতিকে এইবিলাক ভেৰিয়েবলবিলাকৰ সহায়ত আমি কি কৰিব পাৰোঁ এটা ছিষ্টেমৰ ষ্টেটটো ডিফাইন কৰিব পাৰোঁ সি কোনটো ষ্টেটত আছে তাৰমানে কোনোবা এটা পাৰ্টিকুলাৰ ষ্টেটত তাৰ টেম্পাৰেচাৰ কিমান প্ৰেছাৰ কিমান ভলিউম কিমান নাম্বাৰ অফ কিমান মলছ আছে গতিকে এই গোটেইবিলাকেই কি হয় ষ্টেট ভেৰিয়েবল বুলি কওঁ আমি তাৰমানে ষ্টেট ভেৰিয়েবলছবিলাক এনেকুৱা কিছুমান ভেৰিয়েবল যিবিলাকৰ সহায়ত আমি ছিষ্টেম এটাক কমপ্লিটলি ডিফাইন কৰিব পাৰোঁ ঠিক আছে চ' দিজ আৰ ষ্টেট ভেৰিয়েবলছ এতিয়া চোৱা আমি সিহঁতক ষ্টেট ভেৰিয়েবল বুলি কেলৈ ক'লোঁ
because their values depend only on the state of the system but not on the path how it is reached. তাৰমানে suppose আমি এটা যদি system লওঁ, suppose এটা system ইয়াত আছে, suppose the system is at the point A, যদি মই A পৰা systemটো B লৈ লৈ যাওঁ তেতিয়াহ'লে কি হ'ব, A পৰা মই B লৈ লৈ গ'লোঁ, এতিয়া A পৰা B লৈ নিওঁতে তাৰ কি হ'ব, প্ৰেছাৰ চেঞ্জ হ'ব, টেম্পাৰেচাৰ চেঞ্জ হ'ব বা ভলিউম চেঞ্জ হ'ব পাৰে। গতিকে এই প্ৰেছাৰ, টেম্পাৰেচাৰ বা ভলিউম যেতিয়া চেঞ্জ হ'ব, সেই চেঞ্জটো কাৰ ওপৰত ডিপেণ্ড কৰিব, ইট ডিপেণ্ডছ অনলি আপন দ্য ষ্টেটছ। তাৰমানে A পইণ্ট আৰু B পইণ্টৰ ওপৰতহে ডিপেণ্ড কৰিব, এই পাথটোৰ ওপৰত ডিপেণ্ড নকৰে। তাৰমানে ছাপ'জ তুমি A পৰা B লৈ এনেকৈও যাব পাৰা বা এইটো পাথেদিও যাব পাৰা বা এইটো পাথেদিও যাব পাৰা, কিন্তু কি হ'ব, এই পাথকেইটাৰ ওপৰত ডিপেণ্ড নকৰিব। যেতিয়া আমাৰ ষ্টেট ভেৰিয়েবল হ'ব, সিহঁতৰ যিটো চেঞ্জ, সেই চেঞ্জটো কাৰ ওপৰত ডিপেণ্ড কৰিব, অনলি আপন দ্য ষ্টেটছ। তাৰমানে Aৰ ওপৰত ডিপেণ্ড কৰিব আৰু Bৰ ওপৰত ডিপেণ্ড কৰিব, ইয়াৰ পাথকেইটাৰ ওপৰত ডিপেণ্ড নকৰে। তুমি এইটো পাথেদিও ইয়াত নিব পাৰা, এইটো পাথেদিও নিব পাৰা, এইটো পাথেদিও নিব পাৰা। গতিকে এনেকুৱা ভেৰিয়েবলবিলাকক আমি কি বুলি কওঁ, ষ্টেট ভেৰিয়েবলছ বুলি কওঁ। আৰু ষ্টেট ভেৰিয়েবলৰ এক্সাম্পল কোনবিলাক হ'ব, টেম্পাৰেচাৰ, প্ৰেছাৰ, ভলিউম, নাম্বাৰ অফ মোলছ, এইবিলাক হৈছে কিছুমান ষ্টেট ভেৰিয়েবলছ। নেক্সট আমি ইম্পৰ্টেণ্ট টাৰ্ম এটা পাম কি, পাথ ফাংচন। যেনেকৈ আমি ষ্টেট ফাংচন কিছুমান পালোঁ বা ষ্টেট ভেৰিয়েবল পালোঁ, তেনেকৈ কিছুমান আকৌ এনেকুৱা ফাংচন আছে যিবিলাকে পাথটোৰ ওপৰত ডিপেণ্ড কৰে। তাৰমানে তুমি যদি এটা ছিষ্টেম A পৰা B লৈ নিবা, যদি মই A পৰা B লৈ বেলেগ বেলেগ পাথেদি নিওঁ, তেতিয়া আমাৰ কি হ'ব, কিছুমান এনেকুৱা ভেৰিয়েবল আছে বা এনেকুৱা ফাংচন আছে যিবিলাক কি হয়, সেই পাথটোৰ ওপৰত ডিপেণ্ড কৰে। গতিকে সেই তেনেকুৱা ফাংচনবিলাকক আমি কি বুলি কওঁ, পাথ ফাংচন বুলি কওঁ। চ' দ্য ফাংচনছ ডিপেণ্ড অন দ্য পাথ through which a system changes its states. ই পাথটোৰ ওপৰত ডিপেণ্ড কৰিব। তেনেকুৱা এক্সাম্পল কি হ'ব, W means work done, Q means heat. চ' work done, heat, এইবিলাক হৈছে পাথ ফাংচন। তাৰমানে কি হ'ব, দে ডিপেণ্ড আপন দ্য পাথ। সিহঁতে A পৰা B লৈ ছিষ্টেম এটা নিওঁতে তুমি কোনটো পাথেদি নিছা সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। গতিকে বেলেগ বেলেগ পাথেদি নিলে সিহঁতৰ ভেলুবিলাক আমি বেলেগ বেলেগ পাম। চ' দে আৰ কল পাথ ফাংচনছ। যেনেকৈ আমি ষ্টেট ফাংচন পাইছিলোঁ, এইকেইটাক আমি কৈছোঁ পাথ ফাংচন বুলি। নেক্সট ইম্পৰ্টেণ্ট টাৰ্ম আমি কি হ'ব, প্ৰচেছ। এতিয়া প্ৰচেছ মানে কি, এতিয়া তুমি আগতে মই এক্সাম্পলটো ল'লোঁ যে এটা ছিষ্টেমক মই A পৰা B লৈ নিছোঁ, সেই A পৰা B লৈ যেতিয়া আমি নিম, তেতিয়া আমি কি কৰিব পাৰোঁ, আমি বেলেগ বেলেগ প্ৰচেছ এপ্লাই কৰিব পাৰোঁ। চ' এ প্ৰচেছ ইজ নাথিং বাট দ্য ৱে হাউ এ ছিষ্টেম চেঞ্জেছ ইটছ ষ্টেট। তাৰমানে ষ্টেট মিনছ A পৰা B লৈ, তুমি এতিয়া A পৰা B লৈ যেতিয়া নিবা, তেতিয়াহ'লে কি হ'ব, তুমি বেলেগ বেলেগ ধৰণে নিব পাৰা, বেলেগ বেলেগ প্ৰচেছ দি পেলাই তাক নিব পাৰা। গতিকে ইট ইজ নাথিং বাট দ্য ৱে, তুমি কেনেকৈ তাক চেঞ্জ কৰিছা ষ্টেটটো, সেইটোৱে হ'ব প্ৰচেছ। গতিকে প্ৰচেছবিলাকো আকৌ বেলেগ বেলেগ টাইপৰ থাকে। যেনেকৈ আমি ছিষ্টেম, অ'পেন ছিষ্টেম পালোঁ, ক্ল'জ ছিষ্টেম পালোঁ, আইচলেটেড ছিষ্টেম পালোঁ, তেনেকৈ প্ৰচেছবিলাকো আমি বেলেগ বেলেগ টাইপৰ প্ৰচেছ পাম। গতিকে সেই প্ৰচেছবিলাকৰে প্ৰথম প্ৰচেছটো আমি পাইছোঁ কি, এডায়েবেটিক প্ৰচেছ। চ' এডায়েবেটিক প্ৰচেছ মানে কি, দ্য প্ৰচেছ ইন হুইচ হিট ৰিমেইনছ কনষ্টেণ্ট। তাত তোমাৰ হিটটো কনষ্টেণ্ট হৈ থাকিব। যেতিয়া তুমি ছিষ্টেম এটা A পৰা B লৈ নিবা, তেতিয়া কি হ'ব, থ্ৰু আউট দ্য মুভমেণ্ট হিট উইল ৰিমেইন কনষ্টেণ্ট। হিট যদি ৰিমেইন কনষ্টেণ্ট হৈ থাকে, তেতিয়াহ'লে ডেট প্ৰচেছ ইজ কল্ড এডায়েবেটিক প্ৰচেছ। নেক্সট আমি পাম কি, আইচ'থাৰ্মেল প্ৰচেছ। আইচ'থাৰ্মেল প্ৰচেছত আকৌ কি হ'ব, আইচ'থাৰ্মেল, এই ৱৰ্ডটো তোমালোকে আগতে পাইছা চাগে। চ' ইন দিছ ছিষ্টেম টেম্পাৰেচাৰ ৰিমেইনছ কনষ্টেণ্ট। চ' দ্য ছিষ্টেম ইন হুইচ টেম্পাৰেচাৰ ৰিমেইনছ কনষ্টেণ্ট ইজ কল্ড আইচ'থাৰ্মেল প্ৰচেছ। নেক্সট আৰু এটা আমি প্ৰচেছ পাম, হুইচ ইজ কল্ড আইচ'বাৰিক প্ৰচেছ। আইচ'বাৰিক প্ৰচেছ মিনছ কি, দ্য প্ৰচেছ ইন হুইচ প্ৰেছাৰ ৰিমেইনছ কনষ্টেণ্ট। যদি তুমি A পৰা B লৈ নিওঁতে প্ৰেছাৰটো কনষ্টেণ্ট হৈ থাকে, ছিষ্টেমটোৰ প্ৰেছাৰৰ কোনো হেৰি নকৰে, তেতিয়াহ'লে তেনেকুৱা প্ৰচেছবিলাকক আমি কি বুলি ক'ম, আইচ'বাৰিক প্ৰচেছ বুলি ক'ম। চ' ইন আইচ'বাৰিক প্ৰচেছ প্ৰেছাৰ ৰিমেইনছ কনষ্টেণ্ট। আইচ'থাৰ্মেলত কি হৈছিলে, যে আইচ'থাৰ্মেল প্ৰচেছত টেম্পাৰেচাৰ কনষ্টেণ্ট আছিলে। নেক্সট আৰু এটা প্ৰচেছ পাম, আইচ'কৰিক প্ৰচেছ। আইচ'কৰিক প্ৰচেছত কি হ'ব, ইন দিছ প্ৰচেছ ভলিউম ৰিমেইনছ কনষ্টেণ্ট। ভলিউম যদি কনষ্টেণ্ট থাকে, ভলিউম যদি কনষ্টেণ্ট থাকে, সেই প্ৰচেছটোক আমি কি বুলি কওঁ, আইচ'কৰিক বুলি প্ৰচেছ, আইচ'কৰিক প্ৰচেছ বুলি কওঁ। নেক্সট আৰু এটা আমি বেলেগ টাইপৰ প্ৰচেছ পাম, হুইচ ইজ কল্ড ৰিভাৰ্চিবল প্ৰচেছ। ৰিভাৰ্চিবল ৱৰ্ডটোৰ পৰা তোমালোকে গম পাইছা চাগে, যে ইয়াত কি হ'ব, দিছ প্ৰচেছ কেন বি ৰিভাৰ্ছড বাই ইনফাইনাইটছিমেল চেঞ্জ। সৰু চেঞ্জ এটা কৰি পেলাই তুমি কি কৰিব পাৰিবা, তাক ৰিভাৰ্ছ কৰিব পাৰিবা।
ৰিভাৰ্ছ কৰিব পাৰি মানে কি তুমি ধৰা এৰ পৰা বিলে গৈছে প্ৰচেছটো এৰ পৰা বিলে যাওঁতে তাৰ ডাইৰেকশ্যনটো এইফালৰ পৰা এইফালে আছে এৰ পৰা বিলে গৈছে এৰ পৰা সি বিলে গ'লগৈ গতিকে তুমি অলপ যদি কিবা এটা ভেৰিয়েবল চেঞ্জ কৰি পেলাই তাক আমি কি কৰিব পাৰোঁ ইয়াক আমি এনেকৈ ৰিভাৰ্ছ কৰিব পাৰোঁ এনেকৈ শ্ল'লি মানে সি যাব চ' দিছ প্ৰচেছেছ আৰ ভেৰি শ্ল' গতিকে তুমি এনেকৈ গৈ আকৌ তাক ৰিভাৰ্ছ কৰিব পাৰা আকৌ এনেকৈ যাবা আকৌ এনেকৈ ৰিভাৰ্ছ কৰিব পাৰিবা তুমি চ' দিছ প্ৰচেছ কেন বি ৰিভাৰ্ছ বাই ইনফাইনাইটছিমেল চেঞ্জ তাক চেঞ্জ কৰি পেলাই সৰু এটা ভেৰিয়েবল চেঞ্জ কৰি পেলাই ইনফাইনাইটছিমেল মানে বহুত স্মল এমাউণ্টত যদি আমি এটা ভেৰিয়েবল চেঞ্জ কৰি দিওঁ তেতিয়াহ'লে আমি তাক কি ক'ম ৰিভাৰ্চিবল প্ৰচেছ এটা পাম এণ্ড দিছ প্ৰচেছ প্ৰচিডছ ইনফাইনাইটছিমেলি শ্ল'লি ইনফাইনাইটলি শ্ল'লি হ'ব চ' ৰিভাৰ্চিবল প্ৰচেছেছ আৰ ভেৰি শ্ল' বহুত লাহে লাহে হ'ব কিন্তু তাৰ অপজিটত তাৰ এগেইনষ্টত আমি যিটো প্ৰচেছ পাম সেইটোক আমি ক'ম কি ইৰিভাৰ্চিবল প্ৰচেছ চ' ইৰিভাৰ্চিবল প্ৰচেছবিলাক কি হ'ব ৰিভাৰ্চিবলৰ অপজিট হ'ব ডেট মিনছ ইট কেনট বি ৰিভাৰ্ছ ইজিলি এই ইৰিভাৰ্চিবল প্ৰচেছবিলাকক আমি ইজিলি ৰিভাৰ্ছ কৰিব নোৱাৰোঁ তাৰমানে আমি কৈছিলোঁ যে ৰিভাৰ্চিবল প্ৰচেছবিলাকক আমি যেনেকৈ ইনফাইনাইটছিমেল চেঞ্জ কৰি পেলাই কিবা এটা ভেৰিয়েবলৰ ইনফাইনাইটছিমেল চেঞ্জ কৰি তাক আমি কি কৰিব পাৰোঁ ৰিভাৰ্ছ কৰিব পাৰোঁ কিন্তু ইৰিভাৰ্চিবল প্ৰচেছবিলাকক আমি তেনেকৈ ৰিভাৰ্ছ কৰিব নোৱাৰোঁ নেক্সট কৈছে কি যে দিছ প্ৰচেছেছ আৰ ভেৰি ফাষ্ট যেনেকৈ ৰিভাৰ্চিবল প্ৰচেছবিলাক শ্ল' আছিলে দিছ প্ৰচেছেছ আৰ ভেৰি শ্ল' কিন্তু ইৰিভাৰ্চিবল প্ৰচেছবিলাক কি হ'ব দিছ প্ৰচেছেছ আৰ ভেৰি ফাষ্ট প্ৰচেছ গতিকে আমি এই দুটা বেলেগ টাইপৰ পালোঁ ৰিভাৰ্চিবল আৰু ইৰিভাৰ্চিবল আৰু আমি আগৰকেইটা কি পাইছোঁ কনষ্টেঞ্চিৰ ওপৰত ডিপেণ্ড কৰি কোনোবাটোত ধৰা প্ৰথমটোত হিট কনষ্টেণ্ট আছিলে সেইটোক আমি ক'লোঁ এডাইবেটিক when temperature remains constant this is isothermal when pressure remains constant this is isobaric when volume remains constant this is isochoric ঠিক আছে গতিকে এইকেইটা হ'ব তোমালোকৰ প্ৰচেছ বেলেগ বেলেগ টাইপৰ আমি প্ৰচেছ পাইছোঁ নেক্সট আমি ইম্পৰ্টেণ্ট এটা টাৰ্ম পাম কি থাৰ্মোডাইনামিক টাৰ্ম যিটোক আমি কৈছোঁ ইণ্টাৰনেল এনাৰ্জি ইজ ডিন'টেড বাই ইউ কেপিটেল ইউ দি পেলাই ইয়াক বুজায় আৰু ইণ্টাৰনেল এনাৰ্জি মানে কি হ'ল ইণ্টাৰনেল এনাৰ্জি ইজ জাষ্ট ছাম অফ অল দ্য এনাৰ্জিজ অফ এ ছিষ্টেম আমি এটা যদি ছিষ্টেম লওঁ তোমালোকক মই আগতে কোৱাৰ নিচিনাকৈ এটা আমি অলপ পানী ল'ব পাৰোঁ এ গ্লাছ অফ ৱাটাৰ উই কেন টেক এ গ্লাছ অফ ৱাটাৰ বা আমি কি ল'ব পাৰোঁ এটা আমি বেলুন এটা ল'ব পাৰোঁ সেই বেলুনটোত কি থাকিব বহুত গেছ মলিকুল থাকিব গতিকে এই দুটা দ্বাৰা কি হ'ব আমাৰ ছিষ্টেম হ'ব এই ছিষ্টেমটোত এতিয়া যিবিলাক আমাৰ পাৰ্টিকলছ থাকিব মলিকুলছ বা এটম আছে সেই মলিকুলবিলাকৰ কি হ'ব বেলেগ বেলেগ টাইপৰ এনাৰ্জি থাকিব তাত কেমিকেল এনাৰ্জি থাকিব ইলেক্ট্ৰিকেল এনাৰ্জি থাকিব মেকানিকেল এনাৰ্জি থাকিব আৰু ধৰণৰ বেলেগ বেলেগ ধৰণৰ এনাৰ্জি থাকিব পাৰে গতিকে সেই গোটেই এনাৰ্জিবিলাক যদি মই প্লাছ কৰি দিওঁ ছাম যদি উলিয়াই পেলাওঁ গোটেই এনাৰ্জিবিলাকৰ ছাম টোটেল যদি মই উলিয়াওঁ তেতিয়াহ'লে সেই ছামটোৱে কি হ'ব ইণ্টাৰনেল এনাৰ্জি হ'ব এইটো আমি কাৰ কাৰণে পাম এটা ছিষ্টেমৰ কাৰণে পাম এটা ছিষ্টেমৰ মই কি কৰিব লাগিব তাৰ যিমানবিলাক বেলেগ বেলেগ টাইপৰ এনাৰ্জি আছে গোটেই এনাৰ্জিবিলাক আমি কি কৰিব লাগিব ছাম কৰিব লাগিব চ' দ্য ছাম অফ অল দ্য এনাৰ্জিজ অফ এ ছিষ্টেম ইজ কল্ড ইণ্টাৰনেল এনাৰ্জি এইটো খুব ইম্পৰ্টেণ্ট টাৰ্ম আমি যেতিয়া নেক্সট ক্লাছত ফাৰ্ষ্ট ল' অফ থাৰ্মোডাইনামিক্স পঢ়িম তাত এই ইণ্টাৰনেল এনাৰ্জিটো আমি পাম গতিকে ইণ্টাৰনেল এনাৰ্জি মানে কি ইট ইজ আ ছাম অফ অল দ্য এনাৰ্জিজ অফ এ ছিষ্টেম এটা ছিষ্টেমত থকা গোটেই এনাৰ্জিবিলাকৰ ছামটোৱে হৈছে ইণ্টাৰনেল এনাৰ্জি এণ্ড ইট ইজ ডিন'টেড বাই কেপিটেল ইউ গতিকে এইটো তোমালোকে মনত ৰাখিবা নেক্সট এটা ইম্পৰ্টেণ্ট টাৰ্ম কি হ'ব এক্সটেনচিভ এণ্ড ইণ্টেনচিভ প্ৰপাৰ্টি দুটা ৱৰ্ড পাইছোঁ আমি এটা হৈছে এক্সটেনচিভ এটা হৈছে ইণ্টেনচিভ প্ৰপাৰ্টি কিছুমান প্ৰপাৰ্টিক আমি এক্সটেনচিভ প্ৰপাৰ্টি বুলি কওঁ কিছুমানক আমি ইণ্টেনচিভ প্ৰপাৰ্টি বুলি কওঁ গতিকে এক্সটেনচিভ প্ৰপাৰ্টি মানে কি দিছ প্ৰপাৰ্টিজ ডিপেণ্ড অন দ্য এমাউণ্ট অফ মেটাৰ প্ৰেজেণ্ট ইন দ্য ছিষ্টেম এটা ছিষ্টেমত থকা এমাউণ্টৰ ওপৰত যদি প্ৰপাৰ্টিটো ডিপেণ্ড কৰে তেতিয়াহ'লে সেইটো হ'ব এক্সটেনচিভ প্ৰপাৰ্টি ফৰ এক্সাম্পল মাছ ভলিউম ইণ্টাৰনেল এনাৰ্জি এনথালপি হিট কেপাচিটি এটচেট্ৰা তাৰমানে ধৰা তোমাৰ ছিষ্টেম এটাত থকা এমাউণ্ট মানে ধৰা তুমি যেতিয়া পানীৰ গ্লাছ এটা লৈছা তাত পানীৰ যিমান বেছি পানী থাকিব সিমানেই কি হ'ব তাৰ ভলিউম বাঢ়ি যাব বা মাছ বাঢ়ি যাব গতিকে এই মাছ ভলিউম ইণ্টাৰনেল এনাৰ্জি এইবিলাক কিহৰ ওপৰত ডিপেণ্ড কৰে দে ডিপেণ্ড অন দ্য এমাউণ্ট অফ ছাবষ্টেঞ্চ বা এমাউণ্ট অফ মেটাৰ প্ৰেজেণ্ট ইন এ ছিষ্টেম সিহঁতে এমাউণ্ট অফ মেটাৰৰ ওপৰত ডিপেণ্ড কৰে গতিকে এনেকুৱা যিবিলাক প্ৰপাৰ্টি মাছ ভলিউম এনাৰ্জি এনথালপি
হিট কেপাচিটি এইবিলাক হৈছে তোমাৰ কি কিছুমান এক্সটেনচিভ প্ৰপাৰ্টি বিকজ দে ডিপেণ্ড আপন দ্য এমাউণ্ট অফ ছাবষ্টেঞ্চ বা এমাউণ্ট অফ মেটাৰ প্ৰেজেণ্ট ইন এ ছিষ্টেম হ'ব আৰু কিছুমান এনেকুৱা প্ৰপাৰ্টি আছে যিবিলাক প্ৰপাৰ্টিয়ে এমাউণ্টৰ ওপৰত ডিপেণ্ড নকৰে চ' দিছ প্ৰপাৰ্টিজ ডোণ্ট ডিপেণ্ড আপন দ্য এমাউণ্ট অফ মেটাৰ প্ৰেজেণ্ট ইন এ ছিষ্টেম চ' যিবিলাক প্ৰপাৰ্টিয়ে এমাউণ্ট অফ মেটাৰৰ ওপৰত ডিপেণ্ড নকৰে তেনেকুৱা প্ৰপাৰ্টিবিলাকক আমি কি বুলি কওঁ ইণ্টেনচিভ প্ৰপাৰ্টি বুলি কওঁ চ' ইণ্টেনচিভ প্ৰপাৰ্টিজ আৰ দ'জ হুইচ ডোণ্ট ডিপেণ্ড আপন দ্য এমাউণ্ট অফ মেটাৰ প্ৰেজেণ্ট ইন এ ছিষ্টেম ফৰ এক্সাম্পল ডেনচিটিটো এটা কেলে ইণ্টেনচিভ প্ৰপাৰ্টি হ'ব বিকজ ডেনচিটি ছাপ'জ তোমাক এক্সাম্পল দিলে ডেনচিটি অফ আইৰণ বুলি ক'লে গতিকে ডেনচিটি অফ আইৰণ বুলি ক'লে আইৰণৰ সৰু পিচ এটাৰ ডেনচিটি যিমান হ'ব আইৰণৰ ডাঙৰ পিচ এটাৰ ডেনচিটিও সমানেই হ'ব যদি তুমি ছেম টাইপৰ আইৰণ লোৱা তেতিয়াহ'লে কি হ'ব সৰু পিচ এটাৰ কাৰণে ডেনচিটি যিমান হ'ব ডাঙৰ পিচ এটাৰ কাৰণেও ডেনচিটি সমান হ'ব তাৰমানে ইট ডাজন্ট ডিপেণ্ড আপন দ্য এমাউণ্ট অফ মেটাৰ বা এমাউণ্ট অফ ছাবষ্টেঞ্চৰ ওপৰত সি ডিপেণ্ড নকৰে গতিকে এনেকুৱা যিবিলাক প্ৰপাৰ্টি সেই প্ৰপাৰ্টিবিলাকক আমি কওঁ কি ইণ্টেনচিভ প্ৰপাৰ্টি চ' ডেনচিটি টেম্পাৰেচাৰ প্ৰেছাৰ এইবিলাক হৈছে কিছুমান ইণ্টেনচিভ প্ৰপাৰ্টিৰ এক্সাম্পল বুজি পালানে চ' আমি দুটা প্ৰপাৰ্টি পালোঁ এক্সটেনচিভ প্ৰপাৰ্টি আৰু ইণ্টেনচিভ প্ৰপাৰ্টি একেবাৰে চিম্পল এক্সটেনচিভ হ'লে কি হ'ব এমাউণ্টৰ ওপৰত ডিপেণ্ড কৰিব আৰু ইণ্টেনচিভ হ'লে কি হ'ব এমাউণ্ট অফ মেটাৰৰ ওপৰত ডিপেণ্ড নকৰে এক্সটেনচিভ প্ৰপাৰ্টি এক্সাম্পল কি হ'ব মাছ ভলিউম এনাৰ্জি এনথালপি হিট কেপাচিটি এইবিলাক হ'ব তোমাৰ এক্সটেনচিভ প্ৰপাৰ্টি আৰু ইণ্টেনচিভ প্ৰপাৰ্টি মানে কি ডেনচিটি টেম্পাৰেচাৰ প্ৰেছাৰ এইবিলাক হৈছে ইণ্টেনচিভ প্ৰপাৰ্টি কেলে হ'ব ইণ্টেনচিভ প্ৰপাৰ্টি বিকজ দে ডোণ্ট ডিপেণ্ড আপন দ্য এমাউণ্ট অফ মেটাৰ প্ৰেজেণ্ট ইন এ ছিষ্টেম এটা ছিষ্টেমত থকা মেটাৰৰ এমাউণ্টৰ ওপৰত সিহঁত ডিপেণ্ড নকৰে চ' আজিলৈ আমি এইখিনি আমি পঢ়িলোঁ যিখিনি আমাৰ ইম্পৰ্টেণ্ট টাৰ্ম আছে থাৰ্মোডাইনামিক্সত ইন দ্য নেক্সট ক্লাছ উইল ষ্টাডি দ্য ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স থেংক ইউ